যিটো প্ৰতিনিধি সভা হৈছিলে আমি ঠিকেই আছিল। মাজতে এটা প্ৰতিকূল যিটো ধুমুহা বতাহ আহিলে তাৰ কাৰণে আমাৰ অলপ পৰিৱেশটো নষ্ট হৈছে আৰু যথেষ্ট আমাৰ ক্ষয় ক্ষতি হৈছে। পেণ্ডেলো প্ৰায় ভাঙাৰ নিচিনাই হৈছে। তথাপিও আমি আজি আমাৰ বড়ো সাহিত্য সভাৰ যিটো নেকি পতাকা, যিটো পবিত্ৰ পতাকা আমি উত্তোলন কৰিলোঁ আৰু আমি আশাবাদী যে আমাৰ ৰাইজে তামোলপুৰবাসীয়ে যিটো আশা কৰিছিলে সেই আশাটো পূৰণ কৰাৰ কাৰণে বড়ো সাহিত্য সভাই সদায় চিন্তা চৰ্চা কৰে আৰু আমি এই ষাঠিতম অধিৱেশনৰ লগত সংগতি ৰাখি আমি আজি আমাৰ বড়ো সাহিত্য সভাৰ পতাকা উত্তোলন কৰিলোঁ। আমাৰ শ্বহীদ বেদীত আমি এই কৰিলোঁ, শ্বহীদ তৰ্পণ কৰিলোঁ। এটা কথা ঠিক যে এতিয়া যিটো নেকি আপোনাৰ বিশ্বায়নৰ যুগ আৰু এতিয়া প্ৰতিযোগিতামূলক যুগ, এই যুগত আমি ফেৰ মাৰিব পৰাকৈ আমি বড়ো সাহিত্য সভাই এতিয়া আমি এই 21st century 21 শতিকাত আমি আগুৱাই যোৱাৰ কাৰণে যিটো আমি পদক্ষেপ লৈছোঁ যে আমি ই টুন লাই আমি ই কৰিছোঁ, কমিশ্যন কৰিছোঁ আৰু ভাৰতবাণীত আমি এই আমাৰ যিমান পাব্লিকেশ্যন আছে সেইটো আমি ইয়াত মানে অন্তৰ্ভুক্ত কৰিছোঁ। আৰু আমি দেখিছোঁ যে বড়ো সাহিত্য সভা এটা লিটাৰেৰী অৰ্গেনাইজেশ্যন হিচাপে, সাহিত্য সংস্কৃতি অনুষ্ঠান হিচাপে আমাৰ যথেষ্ট কৰণীয় আছে আৰু সেই হিচাপত আমি বড়ো জাতি গঠনৰ ক্ষেত্ৰত আৰু বড়ো জাতিৰ ঐক্য সংহতিৰ ক্ষেত্ৰতো আমি মাত মাতি আহিছোঁ আৰু আজি আমাৰ মাজত যিটো নেকি পৰিৱেশ সৃষ্টি হৈছে সেই পৰিৱেশটো আমি প্ৰতিনিধি সভাতে আমাৰ আলোচনা কৰাৰ কথা আছিল আৰু তথাপিও আমি এটা এভিল কৰিছোঁ, আমি আহ্বান জনাইছোঁ যে আমাৰ মাজত যিটো কিৱলা কিৱলি, আমাৰ মাজত যিটো ডিছইউনিটি সেইটো যাতে নহয় আৰু ভাষা সংস্কৃতি বিকাশৰ ক্ষেত্ৰত বড়ো ভাষী হিচাপে আমি ঐক্যবদ্ধভাৱে আমি কাম কৰিব লাগিব। এইখিনি মই আশাবাদী আৰু আমি বড়ো সাহিত্য সভাই কিছুমান আমি আঁচনি আমাৰ আছে, যেনে আমাৰ বহুভাষিক আমাৰ অভিধান তৈয়াৰ কৰাৰ যিটো নেকি আমাৰ প্ৰচেষ্টা সেইটোও আছে, অনুবাদ সাহিত্যৰ কথা আছে। আৰু আমি দেখিছোঁ যোৱা 5টা বছৰত যিখিনি আমাৰ পাঠ্যপুথিৰ অভাৱ অভিযোগ হৈছিলে সেইখিনি প্ৰায় অসম চৰকাৰে আমি আমাৰ আহ্বানৰ ক্ৰমে তেখেতসকলে ৰেগুলাৰলি পাঠ্যপুথি দিয়াৰ কাৰণে ব্যৱস্থা কৰিছে আৰু কিছুমান আখোৱা আছে, এই আখোৱাবিলাক গুচাই দিয়াৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু অসম চৰকাৰৰ লগত আমি সহযোগিতা কৰি পেলাই বড়ো সাহিত্য সভাই কাম কৰি আহিছে আৰু BTR চুক্তিৰ আধাৰতো আমি যিখিনি 6.3(6)(2) যিটো লিখা আছে, সন্নিৱিষ্ট লিখা আছে যে বড়ো মাধ্যমৰ সমস্যাবিলাক, বড়ো স্কুলৰ সমস্যাবিলাক আমি সমাধান কৰাৰ ক্ষেত্ৰত বৰ্তমানৰ BTC বা BTR নতুন চৰকাৰক আমি আহ্বান জনাইছোঁ আৰু তেখেতসকলৰ লগতো আমি আলোচনা কৰিছোঁ আৰু শৈক্ষিক পৰিৱেশ যাতে বিনষ্ট নহয়, নতুন প্ৰজন্মৰ মাজত, ছাত্ৰ ছাত্ৰীৰ মাজত যাতে শৈক্ষিক পৰিৱেশটো এটা সুস্থ পৰিৱেশ বাতাৱৰণ সৃষ্টি হয় আৰু প্ৰতিযোগিতামূলক এই যুগত যাতে আমি ফেৰ মাৰিব পাৰোঁ, অন্যান্য জাতি গোষ্ঠীৰ লগত আমি ফেৰ মাৰিব পাৰোঁ, সেইখিনি বড়ো সাহিত্য সভাই চিন্তা চৰ্চা কৰিছে আৰু আমাৰ কিছুমান কাম কৰিবলগীয়া বহুত আছে। গতিকে আমি সকলোকে আহ্বান কৰিছোঁ যে এই 60তম অধিৱেশনৰ মাজেৰে আমি আহ্বান জনাব বিচাৰিছোঁ যে আগন্তুক সময়ত যাতে আমি ঐক্যবদ্ধভাৱে শান্তি সম্প্ৰীতিৰে আমি আগুৱাই যাব পাৰোঁ।